বন্ধুবান্ধবী সকল, আমাৰ মাজৰ বহুতেই জিঅ' সিম ব্যৱহাৰ কৰোঁ আৰু তাৰ পাছত গুগলত বিভিন্ন ধৰণৰ বিষয় চাৰ্চ কৰি চাওঁ। কিন্তু আপুনি জানেনে এই জিঅ' আৰু গুগলৰ ফুল ফৰ্ম কি? যদিহে নাজানে মই কৈছোঁ, শুনক। জিঅ'ৰ ফুল ফৰ্ম হ'ল জইণ্ট ইমপ্লিমেণ্টেশ্যন অপৰ্চুনিটি, আৰু গুগলৰ ফুল ফৰ্ম হ'ল গ্ল'বেল অৰ্গেনাইজেশ্যন অফ অৰিয়েণ্টেড গ্ৰুপ লেংগুৱেজ অফ আৰ্থ। বন্ধুবান্ধৱীসকল, এনেকুৱা ধৰণৰ কথাবিলাক জানিবৰ বাবে আমাৰ চেনেলটো এতিয়াই ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি লওক। ধন্যবাদ।